নমস্কাৰ মই নিয়ৰ। অলিম্পিকত পদক লাভ কৰাৰ পিছত আপুনি প্ৰাউড ইণ্ডিয়ান বুলি গৌৰৱ কৰা মীৰাবাই চানুৰ সংগ্ৰামৰ কাহিনী আপুনি জানেনে? আপুনি জানেনে ভাৰাত্তোলক মীৰাবাই চানুৱে কেনেদৰে কৰিছিল কঠোৰ অনুশীলন? খেলৰ দুদিন পূৰ্বে কিয় ওজন কমাব লগা হৈছিল দুৰ্দান্ত এথলীটগৰাকীয়ে? অলিম্পিকত ভাৰতৰ হৈ প্ৰথমটো পদক আজুৰি অনাৰ পিছত মীৰাবাই চানুৰ নাম এতিয়া সৰ্বত্ৰ চৰ্চিত। মণিপুৰৰ এইগৰাকী এথলীটে মহিলাৰ ভাৰাত্তোলনৰ 49 কেজি শাখাত চিলভাৰ পদক লাভ কৰাৰ পিছত এতিয়া মীৰাবাই হৈ পৰিছে দেশবাসীৰ চকুৰ মণি। দেশবাসীৰ প্ৰাৰ্থনাই সফলতাৰ শিখৰ চোৱাৰ হেঁপাহ পূৰালে মীৰাবাই চানুৰ। কিন্তু অলিম্পিকৰ দৰে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ খেল সমাৰোহত পদক লাভ কৰিবলৈ শুভেচ্ছা, প্ৰাৰ্থনা কিম্বা আশীৰ্বাদেই যথেষ্ট নেকি? নিশ্চয় নহয়। ক্ৰীড়াংগনত সফলতাৰ বাবে লাগে কঠোৰ অনুশীলন আৰু অনুশাসনমূলক জীৱনশৈলী। মীৰাবাই চানু ইয়াৰ ব্যতিক্ৰম নাছিল। অনুশাসনৰ গড় বান্ধি চানুৱেও চলাই গৈছিল কঠোৰ অনুশীলন। কিন্তু আজি আমি আপোনালোকক মীৰাবাই চানুৰ জীৱন বৃত্তান্ত নহয়, অলিম্পিকৰ মাত্ৰ দুদিন পূৰ্বে সংঘটিত এটা বিশেষ ঘটনাৰ কথাহে ক'বলৈ ওলাইছোঁ। টকিঅ' অলিম্পিকত শনিবাৰে মহিলাৰ ভাৰাত্তোলনৰ 49 কেজি শাখাত ৰূপৰ পদক লাভ কৰা মীৰাবাই চানুৰ খেলৰ দুদিন পূৰ্বে ওজন হৈছিল গৈ 51 কেজি, অৰ্থাৎ মীৰাবাইৰ শৰীৰত আছিল অতিৰিক্ত 2 কেজি ওজন। এনে পৰিস্থিতিত মীৰাবাই চানুৱে 48 ঘণ্টাৰ ভিতৰত 2 কেজি ওজন কমাবলগীয়া হৈছিল। মীৰাবাইৰ প্ৰশিক্ষক বিজয় শৰ্মাই জানিবলৈ দিয়া মতে বৃহস্পতিবাৰৰ পৰা মীৰা উপবাসে থাকিবলগীয়া হৈছিল। শৰীৰত পানীৰ বাবে ওজন বৃদ্ধি হোৱাৰ কাৰণে মীৰাই পানী খোৱাও একেবাৰেই বন্ধ কৰি দিছিল। মুছম্বিৰ এগিলাচ ৰসকে 18 ঘণ্টা ধৰি খাবলগীয়া হৈছিল মীৰাবাইয়ে। খেলৰ বাবে সৰ্বস্ব ত্যাগ কৰা মীৰাবাইয়ে গাত কম্বল মেৰিয়াই ঘামি শৰীৰত জমা হৈ থকা পানী উলিয়াইছিল। শৰীৰত পানীৰ পৰিমাণ হ্ৰাস কৰাৰ বাবে তেওঁ মুখত নেমু টেঙা লৈ থুৱাই থাকিবলগীয়া হৈছিল। ওজনৰ প্ৰতি লক্ষ্য ৰাখি মীৰাবাইক খাবলৈ নামমাত্ৰ চিকেন চুপহে দিয়া হৈছিল। অৱশেষত কঠোৰ খাদ্যাভ্যাসৰ জৰিয়তে মীৰাবাই নিজৰ লক্ষ্যত উপনীত হৈছিল। মুঠতে এক অনুশাসনমূলক দৈনিক ৰুটিনেৰে চিলভাৰ গাৰ্ল মীৰাই খেলিছিল অলিম্পিক। আজি মীৰাবাই চানু সফল হ'ল, গতিকে সকলোৱে তেওঁক উৎসাহ জনাইছে, গৌৰৱ কৰিছে। কিন্তু সফলতা সকলোৱে দেখে, কিন্তু তাৰ আঁৰৰ সংগ্ৰামখিনি সকলোৰে চকুত নপৰে। সংগ্ৰামী মীৰাবাই সফল হওক, তাৰেই কামনা। আপোনালোকে চাই আছে দ্য ক্ৰছ কাৰেণ্ট।